মাছ অলপ আনিছিলোঁ বজাৰৰ পৰা, এয়া তাতে কাটি কুটি আনিলোঁ, পাতি পেলাই ইয়াতে ধুই মেলি এয়া লৈছোঁ, এয়া ভাজিছোঁৱে তেল বহাই কেৰাহীত আনিনা নিচিনাকৈ। কচ মাছ আৰু কি মাছ এয়া পাব, কচ মাছ আৰু ভাঙন, ভাঙনকেইটা সজা হৈ গ'ল বাৰু, এতিয়া কচ মাছখিনি ভাজিব আছে। কিহেৰেনো বনাম, এয়া জিকা আলু কাটি লৈছোঁ, বাকলি গুচাই পানীত তিয়াই থৈছোঁ, লগতে তিনিটা বিলাহী লৈছোঁ, বিলাহী তিনিটা তাতে দিম, আলু দিছোঁ এটা দি পেলাই বনাই দিম। ভাঙন মাছখিনি ভজা হৈছে, এতিয়া কচ মাছো দিছোঁ লগতে। পিঁয়াজ আৰু পাঁচফোৰণ দিলোঁ, এয়া পিঁয়াজখিনি ৰঙা হ'ল সেই তেলতে। এতিয়া জিকাখিনি দিম, দিব হৈছে জিকাখিনি। পরিমাণ চাই নিমখ, পরিমাণ চাই অলপ রং গুঁড়া, আর অকমান লাগিব এতিয়া অলপ সময় ভাজিব লাগিব। ঢাকনিখন মাৰি দিওঁ, অকণমান বিলাহী দিম, যেতিয়া বিলাহীখিনি সৰু সৰুকৈ কাটি লৈছোঁ, দহ মিনিটমান এনেকৈ ভাজি ল'ম। ভাজি লোৱাৰ পিছত বিলাহীখিনি দি দিম, বিলাহীখিনি দি পেলাই আকৌ অকণমান ভাজিম, ভাজি পেলাই পানী দিম। সেয়া ভাজি ল'লোঁ ফাৰ্ষ্টতে জিকাখিনি, এতিয়া বিলাহীখিনি ঢালি দিম, বিলাহীখিনি ঢালি দি পেলাই অকণমান লৰাই দিম। লাষ্টত অকণমান নেমু চেপি দিম, তেতিয়া টেঙাটো হ'ব, বিলাহীটো ইমান টেঙা নাই আৰু, নেমু অকণ চেপি দিলে অকণমান টেঙা লাগিব, গৰমটোও বেছি আছে, টেঙা অকণ খাই ভালেই লাগিব। আৰু পাঁচ মিনিট ভাজি ল'ম, বিলাহীখিনি দি ল'লোঁ, গেছটো এতিয়া অকণমান কমাই দিম।
জিকাখিনি আলুখিনি এনেকৈ অকণমান হেতাৰে টুকুৰিয়াই টুকুৰিয়াই ভাঙি লৈছোঁ। সিজিছে, এতিয়া গৰম পানী ঢালি দিম। উতলা পানী পুৰা ঢালি দিয়া হৈছে। লগে লগে উতলিয়ে গ'ল, উতলা পানী ঢালি দিয়াৰ কাৰণে লগে লগে একদম পুৰা উতলিছে। অলপ সময় উতলাৰ পিছত মাছ দিম। এতিয়া নেমু এখন চেপি দিম। ৰস আছে নেমুটোত ন? দুচিটা দিলে হ'ব জানো নেমু? গোটেইখিনিয়ে দিব লাগিব, এটা নেমু পূৰাই দিব লাগিব, তেতিয়াহে অলপ টেঙা হ'ব। গৰমটোহে যি বেছিকৈ দিছে। আপোনালোকে লাইক কৰিব, ছাবস্ক্রাইব কৰিব, কমেণ্ট কৰিব দেই। এনেকৈ বনাই খাব জুতি লগাকৈ মাছেৰে জিকা আলু তৰকাৰী আঞ্জা। নেমু দিলোঁ, মাছো দিলোঁ, এতিয়া অকণ লৰাই দিম। এতিয়া 5 মিনিট সময় ফুল গেছটো ফুল কৰি দিম, দি পেলাই পুৰা গেছটো দি পেলাই এনেকৈ সিজাম আৰু 5 মিনিট সময় কমাই দি সিজাম। এয়া জিকা আলু মাছ হৈ গ'ল, ৰেডি হ'ল। আঞ্জাখিনি ধুনীয়া চেণ্ট ওলাইছে। এনেকৈ বনাই খাবচোন আপোনালোকেও, বন্ধু বান্ধৱীসকল। ৰেডি হৈ গ'লে জিকা আলু মাছে বনাই দিলোঁ।